নমস্কাৰ বন্ধুসকল, আপোনালোকক মই আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আপোনালোকক মই এটা লেপটপৰ আনবক্সিং দিম। আপোনালোকে যদি মোৰ লেপটপ সিৰিজ চাইছিল, যিবিলাক মই ভিডিঅ' বনাইছিলোঁ, তাতে মই 50,000ৰ ওপৰত গেমিং লেপটপৰ বিষয়ে কৈছিলোঁ। কেইটামান লেপটপ আপোনালোকক মই বাছি দিছিলোঁ। তাৰে এটা লেপটপৰ মই আজি বাইং কৰিছোঁ, মানে একমাহ আগতে মই কিনিছোঁ, কিন্তু ৰিভিউটো লগে লগে দিব নোৱাৰি। ফাৰ্ষ্ট ৰিভিউ লগে লগে দিব, একমাহ ইউজ কৰাৰ পিছত ফাইনেল ৰিভিউ এটা মই দিম। আনবক্সিং চাবলৈ কি কওঁ, আপোনালোকে ফ্লিপকাৰ্টৰ এটা লেপটপ বাচিলে। একমাহ ধৰি অফাৰ চলি আছিল। প্ৰথমতে আপোনালোকক দেৱালীৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। এই একমাহ ধৰা অফাৰটো এমাজন হওক বা ফ্লিপকাৰ্টে হওক, কিবা নহয় কিবাটো আপোনালোকে টেক প্ৰডাক্টছ কিনিছে। তাৰে ভিতৰত মই লেপটপ এটা কিনিছোঁ, গেমিং লেপটপ। Lenovo কোম্পানীৰ হয়, Lenovo IdeaPad Gaming 3 i5 হয়, iCore 5, তাৰপিছত 11 জেনেৰেশ্যন। ষ্ট'ৰেজ আপোনালোকে 512 GB SSD পাব, ৰেম 8 GB পাব। আনবক্সিঙৰ আপোনালোকে অৰ্ডাৰ যেতিয়া দিব, তেতিয়া আপোনাক এটা মেইন পইণ্ট, আপোনালোকে অ'পেন বক্স পলিচি কৰিব। অ'পেন বক্স পলিচি কৰাৰ পিছত আপোনালোকে যেতিয়া এটা OTP আহিব, OTPটো আপোনালোকে ডেলিভাৰীৰ পে'মেণ্টটো কেছ অন ডেলিভাৰী কৰিব। কেছ অন ডেলিভাৰী চিলেক্ট কৰাৰ পিছত যেতিয়া আপোনাৰ ডেলিভাৰী এজেণ্ট আহিব বা আপুনি এজেণ্টৰ ঘূৰি লৈ যাব, তেতিয়া ক'ব যে আনবক্সিং কৰি দিয়া, অন কৰি দিবা ক'ব। যদি চাৰ্জ থাকে, মোৰতো চাৰ্জ নাছিল, সেইকাৰণে মই অন কৰা নহয়। ঘৰত আহি কৰিছোঁ, বাকী চব ঠিকে আছে, একো ডুপ্লিকেট নাহে, চাবোন একো নাহে। সেইটো কৰাৰ পিছত আপোনালোকে চাই ল'ব, লেপটপৰ এতিয়া দাঙি চাই ল'ব যে ডেমেজ চেমেজ আছে নেকি। ডেমেজ নহ'লে আপোনালোকে পে'মেণ্ট কৰি দিব, OTP লৈ যাব পায়। এনেকুৱা এটা ডাঙৰ বাকচত আহিব ফ্লিপকাৰ্টৰ, এইটো ফ্লিপকাৰ্টৰ বাকচ। তাৰপিছত এটা আপোনালোকে ডাইৰেক্ট Lenovo কোম্পানীৰ বাকচ পাব, মানে যি কোম্পানী আপোনালোকে অৰ্ডাৰ দিয়ে, এইটো Lenovo কোম্পানীৰ এনেকুৱা এটা বাকচ পাব। ৱাৰেণ্টি পাই যাব আপোনালোকে। ইয়াত কিছুমান ডিটেইলছ থাকক, মেনু চেনু আপোনালোকৰ এই ভিডিঅ'ত নেদেখাওঁ, স্কেন কৰি আপোনালোকে সেই কৰি ল'ব পাৰে, মানে ৱাৰেণ্টিটো আপগ্ৰেড কৰি ল'ব পাৰে। ইটো বাকচ এনেকৈ আহিব, Lenovoৰ এনেকৈ বাকচ আহিব এটা। তাৰপিছত আহিব আপোনালোকৰ কিছুমান পাৰ্ট দিব, তেওঁলোকে ডেডিকেটেড দিব, যে ৰেম আপোনালোকে ইনক্ৰিজ কৰিব পাৰে, তাৰপিছত আপোনালোকে ষ্ট'ৰেজো ইনক্ৰিজ কৰিব পাৰে। কিছুমান এইবিলাক দিব আপোনাৰ, সকলো লেপটপতে এইবিলাক পাই যাব এক্সটাৰ্নেল বস্তু। তাৰপিছত আপোনালোকে চাৰ্জাৰ পাই যাব। মোৰ এইটো গেমিং লেপটপ হয়, যেতিয়া মোৰ চাৰ্জাৰটো আছে 135 ৱাট, মানে 135 ৱাটৰ এনেকুৱা এটা চাৰ্জাৰ দিব। চাৰ্জত লগাইও আপোনালোকে গেম খেলিব পাৰে, কিয়নো মোৰ গেমিং লেপটপ। মই এই ভিডিঅ'টোত গেমিঙৰ কথাই ক'ম, বাকী অলপ চলপ কম কথা। লেপটপটো আপোনালোকে এই প্লাষ্টিকৰ পাব, মানে এইটো বিল্ড কোৱালিটি প্লাষ্টিক পাব আপোনালোকে। মই ভালকৈ বেক কেমেৰাদি দেখাই আছোঁ। বাকী এনেকুৱা এইবিলাক থাকিব কুলাৰ, যে এনেকুৱা ফ্ৰণ্ট ডিজাইনটো এনেকুৱা আপোনালোকে Lenovoৰ লোগো পাব। বাকী আপোনাৰ বেক কেমেৰাদি কৈ আছোঁ, এনেকুৱা আপোনালোকে বিল্ড কোৱালিটি পাব। এখন হাতেদিও অ'পেন কৰিব পাৰিব এনেকৈ। ইয়াতে আপোনাৰ বেকপ্লেট কীবৰ্ড পাব। সেইটো এনেকুৱা আপোনালোকে ৱেবিনাৰ বা ভিডিঅ' কল কৰিবলৈ আপোনাৰ প্ৰাইভেচিৰ খাতিৰত এইটো দিয়া থাকিব, চুইচটো। এইটো এনেকৈ কেমেৰাটো অ'পেন অফ কৰাৰ কাৰণে। তাৰপিছত আপোনাৰ অন কৰে, এইটো ক্লিক কীবৰ্ড পাব, হোৱাইট কালাৰ লাইট জ্বলিব। তাৰপিছত আপোনালোকে পাছপৰ্ট এনেকৈ ছেটিংছ কৰি ল'লে হ'ল। তাৰপিছত এনেকুৱা আহিব ইণ্টাৰফেচটো, আপোনালোকে চাই লওক। তাৰপিছত ইফালে আপোনালোকে ছেটিংছবিলাক, ইয়াতেও বিভিন্ন ধৰণৰ 4GB গ্ৰাফিক্স কাৰ্ড বা বিভিন্ন ধৰণৰ কৈ আছোঁ মই আপোনালোকক। বাকী আপোনাৰ ইটোও প্লাষ্টিকতে পাব, এইটো স্কাটষ্টিংটো প্লাষ্টিকে পাব। আৰু ইফালে আপোনাৰ ডিটেইলছ দিয়াই থাকিব। 4GB আপোনালোকে গ্ৰাফিক্স কাৰ্ড পাব। প্ৰাইজিংটো আপোনালোকে যে এতিয়া ফ্লিপকাৰ্ট বা এমাজনত চেক কৰি তেতিয়া 55,000 দেখাব আপোনালোকৰ। অফাৰত আপোনাৰ 50,000ত আহি যাব এইটো লেপটপটো। বাকী আপোনাৰ ডিটেইলছ কৈ আছোঁ, আপোনাৰ ডিটেইলছখিনি মই ফ্লিপকাৰ্টত চাই কৈ আছোঁ। আপোনাৰটো Lenovo IdeaPad Gaming i5, তাৰপিছত 11 জেনেৰেশ্যন পাব। আপোনাৰ যিটো ৰেম উইণ্ড' 11 পাব, আপডেটো পাব। আপডেট কিছুমান আহিব, আপোনালোকে দি দিব আপডেটবিলাক। আপডেট আহিব কিছুমান। তাৰপিছত আপোনালোকে ইটো 55,000ত পাই যাব। তাৰপিছত আপোনালোকে এপ্লাই কুপন বা এই বিভিন্ন SBI কাৰ্ড চাৰ্ড থাকিলেতো ভালে, আৰু আপোনালোকে ডিছকাউণ্ট পাব। বাকী আপোনাৰ ৱাৰেণ্টি, অন চাইট ৱাৰেণ্টি আপোনাৰ 1 year পাব, আৰু
প্ৰিমিয়াম ৱাৰেণ্টি আৰু কিবা সেনেকৈ ৱাৰেণ্টি মানে 2-3 বছৰটো আৰামছে ডিষ্টাৰ্ব নিদিয়ে লেপটপটো, তথাপিও ৱাৰেণ্টিটো লৈ ল'লেই হ'ল। তাৰপিছত আপোনাৰ হাইলাইটখিনিতো কৈয়ে দিলোঁ আপোনালোকক, 4GB গ্ৰাফিক্স কাৰ্ড থাকিবই, ব্লেকলিট কীবৰ্ড হয়, আপোনাৰ ৰিটাৰ্ণৰ অপশ্যন পাব, 15.6 ইঞ্চি ফুল HD ডিছপ্লে হয় আপোনাৰ, 60 হাৰ্টজ ৰিফ্ৰেছ ৰেট পাব আপোনালোকে, DC মটৰ মানে কুলিঙৰো ছিষ্টেম আছে আপোনালোকৰ ইয়াতে। বাকী আপোনালোকে এইটোতো গেমিং লেপটপ, তাৰে লগত আপোনালোকে ক'ডিঙো কৰিব পাৰে, গ্ৰাফিক ডিজাইনিং কৰিব পাৰে, বিভিন্ন ক্ৰছ ফটো এডিটিং, ভিডিঅ' এডিটিং চলি যাব, কিয়নো এইটো গেমিং লেপটপ হয়। অনলি গেমিং কৰিবৰ কাৰণে নহয়, আপোনালোকে সকলো ধৰণৰ কাম কৰিব পাৰিব, কোনো ডিষ্টাৰ্ব নহয়, কিয়নো এইটো গেমিং লেপটপ হয়। গ্ৰাফিক্স কাৰ্ড এক্সটাৰ্নেল আছে, পিছতো আপোনালোকে এড কৰি দিব পাৰে, এক্সটাৰ্নেল ভৰালে ভৰাব পাৰে, এইটো ছিষ্টেম ইয়াত আছে। এইটোৱে ভিডিঅ'টো আছিল, আপোনালোকক একমাহ পিছত মই ৰিভিউ দিছোঁ। ইয়াৰ মই কীবৰ্ড, মাউচ পেড বিভিন্ন বস্তু এক্সটাৰ্নেল অৰ্ডাৰ কৰিছোঁ, আপোনালোকক মই ডেডিকেটেড ভিডিঅ' বনাই দিম, ইটোৰ পিছত বনাই দিম, ইটো আপলোড হোৱাৰ পিছত আপোনালোকে চাই থাকক বিতপন দাস।